অকল হস্পিটাল নহয় স্কুল কলেজতো চাওঁ গ্ৰাফ প্ৰব্লেম, অকল হস্পিটাল নহয় এগ্ৰিকালচাৰ ছাইডতো গ্ৰাফ প্ৰব্লেম হৈ আছে খেতিয়কসকলে। মুঠতে আপোনালোকে শুনিবলৈ পাইছে প্ৰমোদ বড়োৱে কেনেকুৱা পইচা খায়। আমাৰ ৰবিৰাম নাৰ্জাৰী ডাঙৰীয়াই কৈছে যে BTC ছেক্ৰেটাৰীৰ ভিতৰত যদি গাড়ী চলাই থকা দেখিছে এই গাড়ীৰ ভিতৰত পইচা দিয়া মানুহ আৰু লোৱা মানুহ থাকে, ইয়াত মেচিন দি হিচাপ কৰি থাকে। মানুহবিলাক ভাবিব এইটো ড্ৰাইভিং মানে শিকাই আছে নাকি এনেকুৱা, কিন্তু ড্ৰাইভিং নহয়, ইয়াত পইচা দিয়া মানুহ থাকে আৰু লোৱা মানুহ থাকে। প্ৰমোদ বড়ো, প্ৰমোদ বড়োকে পইচা দিয়া মানুহ এই গাড়ীৰ ভিতৰতে আছে আৰু নিয়া মানুহটো এই গাড়ীৰ ভিতৰতে আছে, ইয়াতে মেচিন দি হিচাপ কৰে। আৰু এটাটো পইচাটো কেনেকৈ খায় আপোনালোকক মই জনাইছোঁ, প্ৰমীলা ৰাণী ব্ৰহ্ম বাইদেৱে 50 লাখ টকাৰ ঘৰ বনাইছিল এই বৰাগাড়ী উপেন্দ্ৰনাথ ব্ৰহ্ম ডাঙৰীয়াৰ বডফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ পৰিয়ালৰ তাতে 50 লাখ টকা ঘৰ বনাইছে। 1 বছৰ না 2 বছৰ পিছতে 2 কোটি টকাৰ ৰিফেয়াৰিং কৰি পেলাই খাইছে, কেনেকৈ হয় উল্টা, ঘৰটো বনাইছে 50 লাখৰ ৰিফেয়াৰিং কৰিছে 2 কোটি টকা। প্ৰমোদ বড়োৱে এনেকৈ পইচা খায়। PF দলৰ ৱাৰ্কাৰ মিট হৈছে আৰু এই মিটিঙত UPPL কৰা বহুত কৰ্মী, BJP কৰা বহুত কৰ্মীসকলে আমাৰ PF দলটো ভাল পাই পেলাই যোগদান কৰিছে, আমি ৱেলকাম কৰিছোঁ। আৰু মই যিটো দেখিবলৈ পাইছে প্ৰথমা ব্লক হিচাপে আগতকৈ বেছি শক্তিবান হৈ গ'ল, খুব ভাল এইটো চিম্পটমটো। আৰু আগন্তুক 2024 যিটো MP নিৰ্বাচন হ'ব ইয়াত প্ৰথমা সমষ্টি হিচাপে মানে যথেষ্ট ভোট দিব পাৰিব আৰু উইনাৰ হ'ব প্ৰথমা ব্লক হিচাপে। তো মুঠতে UPPL বুলি প্ৰাৰ্থী থাকিব না নাই BTCত এইটো আমাৰ সন্দেহ আছে। আৰু প্ৰমোদ বড়ো ডাঙৰীয়াই যে মিছলীয়া এইটো প্ৰমাণ হ'ল, প্ৰমোদ বড়োৱে যিমান যি কথা কৈছে একো কাম কৰা নাই, এই আজি সৈনিকৰ যিটো চেহেৰা তাতে প্ৰমাণ হয়। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।